আপোনালোকক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই ভেন্দিৰ এটা ৰেচিপি বনাব বিচাৰিছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। চবৰে বনোৱা বেলেগ বেলেগ। আপোনালোকে মই বনোৱাটো অলপমান চাওক আহক। কেৰাহী গৰম হ'ল, মিঠাতেল দি দিছোঁ। ভেন্দিটো আগতে ভাজি ল'ম, তাৰপিছত লগতে পিঁয়াজটো ভাজি ল'ম। हालदै दिसु। दिनै आं भेन्दिनि रेसिपि लानानै फैदों। भेन्दिया दाबादियाव एभेलेबल। आं सिगाङावनो भेन्दिखौ एवनानै लाग्रोबाय, एसे हालदै होबाय, बिनि उनाव पियाजखौ होफादेरनानै एवफानोसै। भेन्दिनि बे रेसिपिया जोबोद गोथाव। पियाजটো লগতে দি দিছোঁ। भेन्दिर लगते भाजी लम। संख्रि हरबाय नांजासे, निमक दिसु। बेबादिनो एसे समय एवबाय थाबाय आं। तेनेके लराय लराय भाजी थाकिलु। भेन्दी आरो पियाजर भाजा হৈ ग'ল, उठाय थৈ दिसु। भेन्दी आरो पियाजनि एवनाया जाबाय, दानिया खांनानै दोनथ'बाय। दानिया मस्लाफोरखौ एवनो थाखाय बे सारायावनो एसे थाव होनानै एवनोसै। मसलाবিলাক भाजिবৰ কাৰণে सेम কেৰাহীয়ে লৈছোঁ, তেল আৰু অকণমান দি দিছোঁ। এতিয়া জিৰা গোটা দিলোঁ। শুকান জলকীয়া দুটা দিছোঁ। কাশ্মীৰী চিলি পাউডাৰ দিছোঁ। हालदै पाउडार दिसु। पियाज आरो टमेट'खौ ग्राइन्डारावनो बेबादि रुनानै लादों। टमेट' आरो पियाजर पेस्ट দি দিলোঁ। এতিয়া সেইটো ভালদৰে ভাজি ল'ম। সেইটো ভাজা হৈ গ'ল। এতিয়া পোস্ত দি দিছোঁ। এইটো ভালদৰে ভাজিম। ভেন্দিটো এনেকুৱা বনালে বহুত টেষ্টি লাগে। এতিয়া জিৰা পাউডাৰ অকণমান দি দিছোঁ। সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট লিখিব কেনেকুৱা লাগিছে। এতিয়া মছলাখিনি ভাজা হৈ গৈছে, পানী দি দিছোঁ। মছলাখিনি অকণমান সিজিব দিম। ঢাকনি দি পেলাই সিজাইছোঁ। मस्लाफोरखौ फोमोननानै लाबाय। दानिया भेन्दी एवनानै दोननायखौ लोगोआव होफानोसै। এইটো জলকীয়াৰ চাটনি আৰু ঘৰত বনোৱা মছলা অকণমান দিছোঁ। मसलाफोरखौ मोजाङै एवनानै लाबाय गासैखौबो। एसे दै होदेरबावबाय आं। केঁচা জলকীয়া 4টামান দিছোঁ। বিলাহী এনেকুৱা কাটি দি দিছোঁ। অকণমান ভাজি ল'ম মছলাৰ লগত।
নিমখ অকণমান দি দিছোঁ। ভাজি থোৱা ভেন্দি আৰু পিঁয়াজটো একেলগে দি দিছোঁ। পানী শুকোৱালৈকে ভাজি থাকিম। এতিয়া অলপ সময় ঢাকন দি বনাম। গৰম মছলা দিছোঁ। दानिया जोबनायाव गरम मस्ला होबाय आङो। এতিয়া মোৰ ভেন্দি ভাজা হৈ গ'ল। আপোনালোকে দেখিবলৈ কেনেকুৱা লাগিছে, কিন্তু খাওঁতে বহুত টেষ্টি হৈছে। আজি ইয়াতে সামৰিছোঁ। ধন্যবাদ।